হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই চেনেল আৰু হোপ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ বহুত বেছি হেপ্পী দেখিছে মোক হয় মই বহুত বেছি হেপ্পী হয় ইয়াৰ দুটা ৰিজন আছে সেইটো ৰিজন লৈ আজি মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ তেতিয়াহ'লে ব'লক বেছি দেৰি নকৰোঁ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ চ' প্ৰথম কথা হৈছে আজি মোৰ ইউটিউব চেনেলটো এবছৰ সম্পূৰ্ণ কৰিলে আপোনালোকৰ মৰম আপোনালোকৰ ইমানখিনি মৰম ইমানখিনি ছাপৰ্টৰ কাৰণে আজি মই ইমানখিনিলৈকে আগবাঢ়ি আহিব পাৰিছোঁ তাৰ কাৰণে মই বহুত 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 কৃতজ্ঞ আপোনালোকৰ ওচৰত আৰু এনেদৰে মোক সদায় আশীৰ্বাদ কৰিব আজি মই এবছৰত মোৰ 9000 প্লাছ ছাবস্ক্ৰাইবাৰ হৈছে মোৰ পৰিয়ালটো ইমান ধুনীয়াকৈ এটা গঢ় লৈ উঠিছে গতিকে মই সঁচাকৈ বহুত হেপ্পী সুখে দুখে আপোনালোকৰ লগত সকলো কথা মই শ্বেয়াৰ কৰিব পাৰিছোঁ এই ফেমিলিটোৰ জৰিয়তে গতিকে এনেদৰে সদায় মোক মৰম দি যাব আশীৰ্বাদ কৰিব আৰু যাতে মোৰ ফেমিলিটো আৰু বেছি শক্তিশালী হৈ উঠে আৰু নেক্সট 2 নম্বৰ পইণ্টটো হৈছে আজিৰ দিনটোতে মই জন্ম হৈছিলোঁ মানে আজি মোৰ বাৰ্থডে হয় চ' মই মোক নিজকে বাৰ্থডে উইচটো কৰিছোঁ বাৰু চ' আজি মই আপোনালোকক দেখুৱাম আজি মই ইউটিউব চেনেলটো এবছৰ লগতে মোৰ বাৰ্থডে আমি কেনেদৰে চেলিব্ৰেট কৰোঁ চ' চিম্পলকৈ কৰিম কিবাকিবি সৰু সৰু ঘৰতে কাম চ' গতিকে আজিৰ দিনটোত কেনেকুৱা কি হয় কি নহয় সকলো মই মোৰ ভিডিঅ'ৰ জৰিয়তে দেখাম তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণ সেইফালে চাই থাকিব মই জাষ্ট বজাৰ কৰি আহিলোঁ বজাৰ কৰিব যোৱা আৰু দেখুওৱা নহ'ল বহুত ব্যস্ত থাকিলোঁ তাৰপিছত মাছ মাংস আনি কিবা কিবি বজাৰ কৰিলোঁ আহি পালোঁ আৰু মই আহি পোৱাৰ পিছত গম পালোঁ যে চব পোৱালি মানে মোৰ যিমান ফ্ৰেণ্ড আছিলে চব ৰেডি হৈ আছে চবে এতিয়া এবাৰ মোক উইচ কৰিব বুলি কৈছে আপোনালোকৰ আগত কৰিব এতিয়া চবে মোক এবাৰ উইচ কৰিব থেংক ইউ চ' এতিয়া মই ইহঁতক কিবা এটা খাব দিওঁ তাৰপিছত ইহঁতক মই বেলুন ফুলাব লগাই দিওঁ আপোনালোকৰ লগত তেতিয়াৰ পৰা কথাই পাতি আছোঁ কিন্তু আপোনালোকক দেখুওৱা নাই এইফালে চলি আছে বাৰ্থডে ডেকৰেশ্যনৰ কাম চবে বেলুন ফুলাই আছে তো মই দেখাই আছোঁ এইফালে নিহাৰিকা সেইফালে অংশু এইফালে মেঘনা সেইফালে বৃষ্টি আৰু এইফালে বেলুন আৰু এইখিনিতে ডেকৰেশ্যনটো আমি কৰিম বুলি ভাবিছোঁ চ' এতিয়ালৈকে একো কৰা নাই বেলুন আনিছোঁ হাই ব্লু কালাৰ বিকজ মোৰ ফেভৰেট কালাৰ ব্লু চ' এতিয়া আমি এইখিনি লগাম তো দেখাই আছোঁ আপোনালোকক আৰু দাদাই বাহিৰত ৰান্ধি আছে মাংস আৰু খেৱালি আৰু মই চাই আছোঁ তো এতিয়া আমাৰ ৰান্ধনিৰ পৰা দেখাই আছোঁ ফালে বনাই আছে মাংস ও ৰান্ধনি মাংস নিদিয়া কিয় ৰান্ধনি এবাৰ চাই দিয়া এইফালে মায়ে বনাই আছে মাছ দ্য প্ৰিপেৰেশ্যনছ আৰ গোয়িং অন ৱেল মাই ছিষ্টাৰ মিছ পংখী দাস এণ্ড হাৰ কলিগ একচুৱেলি ইটছ নট হাৰ কলিগ চিডৰ ৰিলেটিভ বাট ইউ কেন চি প্ৰিপেৰেশ্যনছ আৰ গোয়িং অন ৱেল Hello.
কেক কাটা হল এফালে সব বহি আছে এতিয়া আমি অলপ পিছত খানা খাম তারপর দেখাই আছে দাদা স্মাইল দাদা স্মাইল হাইদা তুলিছি মোৰ বাৰ্থডে দিনটো চ' এনেদৰে মই মোৰ বাৰ্থডেটো পালন কৰিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলে বেছি একো কৰিব নোৱাৰিলোঁ কাৰণ বহুত দৌৰাদৌৰি হৈ আছিলে গতিকে সেনেকৈ যিমানখিনি পাৰিছোঁ দুই এটা ক্লিপ ধৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ আজি সম্পূৰ্ণ এবছৰ হ'ল মোৰ ইউটিউব চেনেলটো আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু এনেদৰে সদায় ছাপোৰ্ট কৰি যাব চ' এতিয়া মই একেবাৰে ভিডিঅ' লাষ্ট মোমেণ্টত আহিছোঁ এতিয়া ইভিনিঙো গৈ হ'ল ইভিনিং বেলেগ একো নাই আমি এনেই চাহ নাস্তা কিবাকিবি প্ৰিপেয়াৰ কৰি আছোঁ এইখিনি আৰু নেদেখাওঁ একচুৱেলি মোৰ ক'বলগীয়া এটা আছিলে যে মোৰ ফ্ৰেণ্ডছবোৰ চব হোষ্টেলৰ ফ্ৰেণ্ডছ আছিলে গুৱাহাটীত আছিলে ইয়াত যিখিনি আছিলে চব দূৰে দূৰে আছে স্কুলৰ ফ্ৰেণ্ড কলেজৰ ফ্ৰেণ্ড বিকজ মোৰ ওচৰত কোনো ফ্ৰেণ্ডছ নাই কিন্তু মোৰ গাঁও এৰিয়াত যিখিনি ফ্ৰেণ্ডছ আছে চব মোৰ বেছিভাগ মানে সৰু সৰু কোৱালিবোৰ হয় গতিকে মোৰ ইয়াৰ যিকেইটা ফ্ৰেণ্ড আছে মই সেই ফ্ৰেণ্ডছকেইটাক ইয়াত মাতি দিওঁ সিহঁতৰ লগত এসাজ খালোঁ মোৰ বাৰ্থডে বুলিকৈ চ' সেইখিনি মই ভিডিঅ' কৰি নেদেখালোঁ আৰু যাতে ভাত খাই থকা সময়ত সৰু বাচ্চা হয় চ' আমি গোটেইকেইটাই মিলিজুলি একেলগে এসাজ খালোঁ এনেদৰে মই মোৰ বাৰ্থডেটো চেলিব্ৰেট কৰিছোঁ ক'লটো বাবু এইটো আমি যা আন আমি দিম নাজনো ওই গোটেই কেইটা বাকীত ফেলে দিয়েছে কি ক'ত যাবা ক'ত যাবা অ ক'ত যাবা